পুনৰ এটা নতুন ভিডিঅ' লৈ দিনটোৰ সেকেন্ড ভিডিঅ' আপোনালোকক মোৰ চেনেললৈ পুনৰ স্বাগতম জনাইছো। আজি আমি এই ভিডিঅ'টো আলোচনা কৰিম 5 নেক্টাৰ এলিমেন্টস পঞ্চামৃত যাক কোৱা হয়। আৰু এই যিখিনি কথা মই আপোনালোকৰ ওচৰত ডিসকাস কৰিম ইয়াৰ বহু পইণ্টস আপোনালোকে মেইনছত লিখোতে কামত আহিব। এই 5টা নেক্টাৰ এলিমেন্টস মনত ৰাখিলে আমি মেইনছৰ কুৱেশ্যন এনসাৰ এটেম্প কৰাৰ ক্ষেত্ৰত বহু ক্ষেত্ৰত সুবিধা হ'ব। তাৰ এটা এক্সাম্পল আপোনালোকক দিওঁ। ইয়াত এটা কুৱেশ্যন আছে, লাষ্টৰ ফালে আছে, access to affordable, reliable, sustainable and modern, এটো ভুল হ'ল, মডাৰ হৈ গ'ল, মডাৰ্ণ হ'ব লাগিছিলে। মডাৰ্ণ এনাৰ্জি ইজ দ্য সাইন qua non to achieve sustainable development goals। আমি আগৰ যেতিয়া 17টা সাস্টেইনেবল ডেভেলপমেন্ট গোল ডিসকাস কৰিছিলো তাত আমি এফৰ্ডেবল এনাৰ্জিৰ এটা গোল পাইছিলো। গতিকে তেনেকুৱা ধৰণৰ কুৱেশ্যন যদি আহে সেই ক্ষেত্ৰত, এইটো কুৱেশ্যন 2018 চনত UPSC মেইনছত আহিছিল। গতিকে তেনেকুৱা ধৰণৰ কুৱেশ্যনৰ ক্ষেত্ৰত আমি কুৱেশ্যনটো যেতিয়া এটেম্প কৰিম, এনসাৰটো লৈ যাবৰ ক্ষেত্ৰত আমাৰ ইণ্ডিয়াৰ যিখিনি ষ্টেপছ, সেই ষ্টেপছৰ ক্ষেত্ৰত এই 5 নেক্টাৰ এলিমেন্টছে আমাক যথেষ্ট সহায় কৰিব। ইয়াত যিটো ফাৰ্ষ্ট পইণ্ট আছে 500 গিগাৱাটৰ যি নন ফসিল এনাৰ্জি কেপাচিটি ৰিচ কৰাটো, সেই ক্ষেত্ৰত ভাৰতত বহুতো ষ্টেপছ লোৱা হৈছে। আপোনালোকে এই আৰ্টিকলটো পঢ়াৰ পিছত কণ্টিনিউয়াছলি যেতিয়া আসাম ট্ৰিবিউন পঢ়িব বা যিকোনো ইণ্ডিয়ান এক্সপ্ৰেছ হওক বা হিন্দু, তেতিয়া আপোনালোকে দেখিব যে তেনেকুৱা ধৰণৰ আৰ্টিকল আহি থাকিব আৰু সেই আৰ্টিকলবিলাকত অসমৰ ক্ষেত্ৰত কিদৰে ডেভেলপ হৈছে, ডেভেলপমেণ্ট প্ৰজেক্ট লোৱা হৈছে বা ভাৰতৰ বিভিন্ন ক্ষেত্ৰত তেনেকুৱা ধৰণৰ আপোনালোকে কথাবোৰ পাব। এতিয়া মই কমপ্লিটলি সেন্টেন্স ওয়াইজ পঢ়ি নাযাওঁ। এইটো COP26ৰ এটা ষ্টেণ্ড, ইণ্ডিয়াৰ ষ্টেণ্ড হয়, কনফাৰেন্স অফ পাৰ্টিজ যাক কয়। আমি কনফাৰেন্স অফ পাৰ্টিজ বিষয়ে জানিব লাগিব, প্ৰিলিমছৰ কাৰণে খুব জৰুৰী। ইউনাইটেড নেশ্যনছ ফ্ৰেমৱৰ্ক কনভেনশ্যন অন ক্লাইমেট চেঞ্জ কি হয় সেই বিষয়ে জানিব লাগিব। এতিয়া ডাইৰেক্টলি মই ক'ব খুজিছোঁ 5টা নেক্টাৰ এলিমেন্টস। ফাৰ্ষ্ট, ৰিচ 500 গিগাৱাট নন ফসিল এনাৰ্জি কেপাচিটি বাই 2030। মেক্সিমাম আমাৰ 2030ৰ আগতে ল'বলগীয়া ষ্টেপছে আছে, গতিকে ইয়েৰটো ইজিলি মনত ৰ'ব। 50% of its energy requirements from renewable energy by 2030. Reduction of total projected carbon emissions by 1 billion tons from now to 2030. Reduction of the carbon intensity of the economy by 45% by 2030 over 2005 levels. Achieving the target of net zero emissions by 2070. এতিয়া ইন্টাৰেষ্টিংলি এই যিখিনি কথা ইয়াত লিখা আছে আপোনালোকে অকমান মন দি পঢ়িলে দেখা পাব। আমি যদি ইম্পৰ্টেন্সৰ ওপৰত আহে যে 5 নেক্টাৰ এলিমেন্টছৰ ওপৰত যদি আমাৰ ডিসকাস কৰিব আহে, তেন্তে আমি কিছু পইণ্ট ইয়াৰ পৰা লিখিব পাৰিম। বিশেষকৈ ইয়াত লিখা আছে, it was highlighted that transfer of climate finance and low cost climate technologies have become more important for implementation of climate actions by developing countries. So SDG গোলৰ এটা আমি গোল ক্লাইমেট একশনো পাইছো। গতিকে ক্লাইমেট একশনৰ ক্ষেত্ৰত আমি কি ষ্টেপ ল'ব লাগিব, ইয়াত হাইলাইটেড পইণ্ট এটা দিছে, ট্ৰান্সফাৰ অফ ক্লাইমেট ফাইনেন্স এণ্ড ল' কষ্ট ক্লাইমেট টেকনলজিজ মোৰ ইম্পৰ্টেণ্ট হয়। আমি ক্লাইমেট একশনৰ যিখিনি ষ্টেপ লৈছোঁ সেইখিনি ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত, স্পেচিয়েলি ফৰ ডেভেলপিং কাণ্ট্ৰিজ। The ambitions on climate finance by developed countries cannot remain same as they were at time of Paris Agreement 2015. গতিকে আমাৰ যিটো ক্লাইমেট ফাইনেন্সৰ যিটো এম্বিশন, অৰ্থাৎ পৰিৱেশ সলনিৰ ক্ষেত্ৰত, পৰিৱেশক প্ৰটেক্ট কৰাৰ ক্ষেত্ৰত আমি যি ধৰণৰ ব্যয় কৰোঁ, সেই ব্যয়খিনি পেৰিছ এগ্ৰিমেণ্ট 2015 মতে হ'লে নহ'ব। এতিয়া আমি কিছু চেঞ্জ কৰাৰ প্ৰয়োজন আহি পৰিছে। It was emphasized that just as the Apsc tracks the progress made in climate mitigation, it should also track climate finance. Further, it was conveyed to the developed countries that India understands the suffering of all other developing countries. গতিকে আজি হেল্থ ছেক্টৰৰ ক্ষেত্ৰতে হওক, কোভিডৰ সময়ত আমি দেখিছোঁ ইণ্ডিয়াত কি ধৰণৰ ডেভেলপমেণ্ট হৈছিল, কোভিচিল্ড বা কোভেক্সিন ভেকচিনৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত হওক বা টেকনলজিৰ ক্ষেত্ৰতে হওক, এইবোৰ ক্ষেত্ৰত ভাৰতে যথেষ্ট আগভাগ লৈছে। G20 মেম্বাৰ প্ৰেছিডেণ্ট হিচাপে ভাৰতে যেতিয়া প্ৰেছিডেণ্টশ্বিপ আগবঢ়াইছিল সেই সময়তো ভাৰতৰ ওপৰত বহু কাণ্ট্ৰিৰ দৃষ্টি আকৰ্ষণ হৈ আছিল কিদৰে ভাৰতে ডিল কৰিব। গতিকে ক্লাইমেট চেঞ্জৰ ক্ষেত্ৰতো ভাৰতে আগভাগ লোৱাটো বেলেগ বেলেগ দেশে খুবেই বিচাৰে আৰু খুবেই প্ৰয়োজনীয় হয়। গতিকে
সেই ক্ষেত্ৰত ভাৰতে 5টা নেক্টাৰ এলিমেণ্টছ আগবঢ়াইছে। নেক্সট আহিল মন্ত্ৰ অফ লাইফ। আমি লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট, যিটো লাইফ বুলি আমি শ্বৰ্ট ফৰ্মত পাওঁ, সেই বিষয়ে আমি জনাটো খুবেই জৰুৰী। এই বিষয়ে মই যেতিয়া মেইনছৰ প্ৰিপেৰেশ্যন কৰিছিলোঁ, মই অথেণ্টিক চ'ৰ্চৰ পৰা এটা PDF পাইছিলোঁ। মই সেইখিনি কালেক্ট কৰি আপোনালোকক দিবলৈ চেষ্টা কৰিম। তাৰ ওপৰতো আমাৰ এছে অহাৰ সম্ভাৱনা আছে, যিটো আমি কওঁ লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট। তাৰ ওপৰতো এছে লিখাৰ প্ৰয়োজনীয়তা আছে, বা যিকোনো কুৱেশ্যন আমি ফেচ কৰিব পাৰোঁ, যিহেতু সেইখিনি কুৱেশ্যন আমাৰ বাৰত নাহিল। এতিয়া লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট টু কম্বেট ক্লাইমেট চেঞ্জ ৱাজ অলছ' শ্বেয়াৰ্ড ইন COP26। আচলতে লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্টটো হয় কি? ইয়াত দিয়া আছে, ইট ৱাজ ষ্টেটেড ডেট লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট হেজ টু বি টেকেন ফৰৱাৰ্ড এজ এ কেম্পেইন টু মেক ইট এ মাছ মুভমেণ্ট অফ এনভাইৰনমেণ্ট কনচিয়াছ লাইফ ষ্টাইল। অৰ্থাৎ আমাৰ যি লাইফ ষ্টাইল হ'ব, সেই লাইফ ষ্টাইল আমাৰ এনভাইৰনমেণ্ট কনচিয়াছ হ'ব লাগিব, ছাষ্টেইনেবল হ'ব লাগিব। অৰ্থাৎ আমি বৰ্তমানত ব্যৱহৃত বস্তুবোৰ এনেদৰে ব্যৱহাৰ কৰিলে নহ'ব যে ভৱিষ্যতৰ যি প্ৰজন্ম আছে, নেক্সট জেনেৰেশ্যনে যাতে ব্যৱহাৰ কৰিবলৈ নাথাকে, তেনেকুৱা হ'লে নহ'ব, যিটো অসমীয়াত বহনক্ষম উন্নয়ন বুলি কোৱা হয়। গতিকে যিটো লাইফ প্ৰচেষ্টা, অৰ্থাৎ লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট যিটো এটা প্ৰচেষ্টা নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত, সেইটো এটা খুব গুৰুত্বপূৰ্ণ হয়। The message conveyed by India was the world needs mindful and deliberate utilization instead of mindless destructive consumption. গতিকে ইয়াত যিটো পইণ্ট আছে, সেই পইণ্টটো প্ৰথম পেৰাগ্ৰাফটোৰ লাষ্টৰ যিটো পইণ্ট আছে, সেইটো পইণ্ট আমি লিখিব পাৰোঁ। Why life is needed, the mantra of life is what? সেই কথাটো আমি লিখিব যাওঁতে আমি লিখিব পাৰোঁ যে মাইণ্ডফুল আৰু ডেলিবাৰেট ইউটিলাইজেশ্যন খুব জৰুৰী। আমি মাইণ্ডলেছ বা ডেষ্ট্ৰাকটিভ কনজামশ্যন নকৰি, গোটেইখিনি ৰিলেট হৈ যায়। SDG গ'লত আমি যিটো পাইছিলোঁ, ৰিডিউচ কনজামশ্যন এণ্ড প্ৰডাকশ্যন। আমি কনজামশ্যন বা প্ৰডাকশ্যন ৰিডিউচ কৰিব বৰ্তমান সময়ত নোৱাৰোঁ, যিহেতু আমি ডেভেলপমেণ্ট ফেজত আছোঁ বা আমি ডেভেলপিং ফেজত আছোঁ। কিন্তু আমি এনেধৰণে কনজামশ্যন কৰিব পাৰোঁ যি ধৰণে আমি ছাষ্টেইনেবিলিটি লাভ কৰিব পাৰোঁ। অৰ্থাৎ এতিয়া আমি লাইটটো ব্যৱহাৰ কৰিছোঁ, লাইটটো ব্যৱহাৰ কৰোঁতে আমি যেতিয়া ব্যৱহাৰ নাই, আমি লাইটটো অফ কৰি থ'ব পাৰোঁ, যিটো আমি কাৰেণ্ট অফ কৰি থ'ব পাৰোঁ, ফেনৰ ছুইচ অফ কৰি থ'ব পাৰোঁ। গতিকে যিটো আমাৰ লাইফ ষ্টাইল, সেই লাইফ ষ্টাইলটো এনভাইৰনমেণ্ট কনচিয়াছ হ'ব লাগিব। য'ত আমাৰ গাড়ী নিয়াৰ প্ৰয়োজন নাই, আমি চাইকেল ইউজ কৰিব পাৰোঁ। গতিকে তেনেকুৱা ধৰণৰ কথাখিনি থাকিব। ছেকেণ্ড পেৰাগ্ৰাফটোত আছে, ইণ্ডিয়া এম্ফেচাইজ দ্য ফাউণ্ডেশ্যনেল প্ৰিন্সিপল অফ ইকুইটি এণ্ড কমন বাট ডিফাৰেঞ্চিয়েটেড ৰেছপন্সিবিলিটিজ এণ্ড ৰেছপেক্টিভ কেপেবিলিটিজ। It also highlighted that countries should have equitable access to global carbon budget, a finite global resource for keeping temperature increase within the limits set by Paris Agreement. ইয়াত বিশেষ ডিছকাছ কৰিব লগা নাই। আজিৰ এই টপিকটো, ছেকেণ্ড টপিকটো মই এইকাৰণে আগবঢ়ালোঁ, আমি পঞ্চমৃতৰ যিকেইটা 5টা নেক্টাৰ এলিমেণ্টছ আছে, ইউ হেভ টু ৰিমেম্বাৰ, আৰু মনত ৰখাৰ পিছত আমি লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট এই টপিকটো জনাৰ জৰুৰী যে, সেই বিষয়ে মই জনাব খুজিলোঁ। কিন্তু আমি স্পেচিফিকেলি আমি কি ধৰণে এই 5টা এলিমেণ্টছ হওক বা লাইফ ষ্টাইল ফৰ এনভাইৰনমেণ্ট এই টপিককেইটা আমি কি ধৰণে মেইনছৰ কুৱেশ্যনত এনচাৰ লিখোঁতে ভৰাব পাৰিম, সেই বিষয়ে আমি প্ৰেক্টিছ কুৱেশ্যন যেতিয়া আমি কৰিব চেষ্টা কৰিম, তেতিয়া মই সেই বিষয়ে দেখাম। গতিকে আপোনালোকে এইখিনি নিজেই পঢ়িব, পজ কৰি পঢ়ক, বা টেলিগ্ৰাম চেনেলত মই PDF-টো শ্বেয়াৰ কৰিম। এতিয়া কেনেকৈ মনত ৰাখিব, মোৰ ৱেটো হ'ল, মোৰ আচলতে ৰিভাইজ কৰাৰ ক্ষেত্ৰত মোৰ ডাইৰেক্টলি মনত ৰৈ গৈছিল, কিন্তু আজি মই যেতিয়া এই নোটছখিনি বনাই আছিলোঁ, মই এটা ৱে ভাবি পালোঁ, সেইকাৰণে আপোনালোকক আগবঢ়াইছোঁ। প্ৰথমটো, প্ৰথম যিটো এলিমেণ্টছ আছিল, সেইটো নন ফচিলৰ ওপৰত আছিল, ছেকেণ্ডটো ৰিনিউৱেবল এনাৰ্জি, থাৰ্ডটো কাৰ্বন এমিশ্যন, ফ'ৰ্থটো কাৰ্বন ইণ্টেনচিটি, আৰু লাষ্টটো হৈছে জিৰ' এমিশ্যন। গতিকে প্ৰথম আখৰকেইটা যদি আমি লওঁ, তেতিয়া আমি যদি লিখি যাওঁ, প্ৰথম যদি NF হয়, নন ফচিল, RE ৰিনিউৱেবল এনাৰ্জি, CE কাৰ্বন এমিশ্যন, CI কাৰ্বন ইণ্টেনচিটি, ZE জিৰ' এমিশ্যন। গতিকে ফ্ৰণ্টৰ যিকেইটা আখৰ, ফাৰ্ষ্ট প্লেচত থকা আখৰকেইটা এটা ইণ্টাৰেষ্টিং শব্দ হৈ যায়, NRC। প্ৰথম আখৰকেইটা যদি আমি একেলগে লওঁ, তেতিয়া আমাৰ NRC শব্দটো আহে। NRC আমি সকলোৱে জানো। আৰু ইফালে যদি আমি চাওঁ, FEE হৈ গৈ ফি হয়, NRC ফি এনেকৈ হৈ যায়। গতিকে মই এটা বাক্য বিচাৰি পালোঁ, NRC ফি, CIটো আমি কি বুলি উচ্চাৰণ কৰিম? চিটো কেতিয়াও আমি কিছু ক্ষেত্ৰত আমি কে উচ্চাৰণ কৰোঁ, যেনে ক্ৰম। গতিকে সেইটো আমি এটা মাইণ্ডত প্ৰেক্টিছ কৰিব,
আৰু প্ৰেক্টিছ কৰিলে অট'মেটিকেলি হৈ যাব চিটো আমি কি বুলি উচ্চাৰণ কৰিম আৰু আপোনাৰ মাইণ্ডত অট'মেটিকেলি আহিব যে এইটো কেন আছিল চি আছিল আৰু জেডটো আমি জেড ই আছে গতিকে আমি জে ই উচ্চাৰণ কৰিম গতিকে বাক্যটো হ'ব এনআৰচি ফি কি যে এনআৰচি ফি কি যে এনি টাইম কৈ থাকিব এনআৰচি ফি কি যে এনআৰচি ফি কি যে এনে কৈ থকাৰ পিছত আপুনি এইটো মনত ৰাখিলেই হ'ল যে এনআৰচি শব্দটো আপুনি লিখিলে তাৰ তলত এফ ই লিখি দিলে গতিকে প্ৰথমৰ এন আৰু এফ মিলি হৈ গ'ল নন ফচিল নেক্সট আৰ আৰু ই হৈ গ'ল ৰিনিউৱেবল এনাৰ্জি নেক্সট চি আৰু ই হৈ গ'ল কাৰ্বন ইমিশ্যন আৰু বাকী কি জেড চি আইটো হৈ গ'ল কাৰ্বন ইণ্টেনচিটি জেডত হৈ গ'ল জিৰ' ইমিশ্যন নেক্সট আমি এটা যদি ফোন নাম্বাৰ মনত ৰখাৰ নিচিনাই মনত ৰাখোঁ 551B450 এইটো হৈ গ'ল 500 গিগাৱাট নেক্সটটো হ'ল 50% নেক্সট হ'ল 1 বিলিয়ন নেক্সট হ'ল 45% নেক্সট হ'ল জিৰ' ইমিশ্যন ইউজফুল ৱৰ্ডকেইটা আমি মনত ৰাখিব পাৰোঁ ৰিচ ৰিকুৱাৰমেণ্ট টুৱাইচ ৰিডাকশ্যন এচিভ গতিকে প্ৰথমটো হ'ব নন ফচিল সেইটো হ'ব 500 গিগাৱাট নন ফচিল এনাৰ্জি ৰিচ হ'ব সেইটো টু ৰিচ 500 গিগাৱাট নন ফচিল এনাৰ্জি নেক্সট ৰিকুৱাৰমেণ্ট আহিব 50% ৰিকুৱাৰমেণ্ট ফ্ৰম ৰিনিউৱেবল এনাৰ্জি নেক্সট দুটা ৰিডাকশ্যনত আহিব ৰিডাকশ্যনৰ ক্ষেত্ৰত আহিব কাৰ্বন ইমিশ্যন ৰিডাক্ট কৰা নেক্সট কাৰ্বন ইণ্টেনচিটি ৰিডিউচ কৰা আৰু লাষ্টত যিটো আমি জিৰ' পাইছোঁ জিৰ'টো হ'ল জিৰ' ইমিশ্যন বস্তুটো নিশ্চয় বুজি পাইছে আপোনালোকে এই কথাকেইটা লিংক কৰিলে আপুনি নিজে বুজি পাব বাট অভাৰঅল আপোনাৰ ওপৰত ডিপেণ্ড কৰিব কি ধৰণে মনত ৰাখে কিন্তু মই ভাবিছোঁ এইটো ইজি ৱে হয় আমি প্ৰথম মনত ৰাখিলোঁ এনআৰচি ফি কি যে নেক্সট আমি নাম্বাৰটো মনত ৰাখিলোঁ মই চাই কৈ থকা নাই মই বেকগ্ৰাউণ্ডত নোচোৱাকৈ কৈ আছোঁ 550 1 বিলিয়ন 45 ৰিচ ৰিকুৱাৰমেণ্টছ টুৱাইচ ৰিডাকশ্যন আৰু লাষ্টত আহিল এচিভি জিৰ' এমিশ্যন গতিকে সেইকেইটাই থাকিল কথা আজি টপিকটো ইমানতে শেষ কৰিছোঁ কাইলৈ মই পঞ্চশীল এগ্ৰিমেণ্টৰ ওপৰত এটা টপিক আগবঢ়াম আৰু লগতে নিউজ পেপাৰৰ ইম্পৰ্টেণ্ট টপিকছ আলোচনা কৰিম আৰু শেষত এটা কথা কওঁ যে আজি আগবেলা অৰ্থাৎ প্ৰথম যিটো ভিডিঅ' দিলোঁ আজি সেই ভিডিঅ'টোত আমি পাইছিলোঁ যে অভাৰ পপুলেশ্যনটো কণ্ট্ৰল কৰাৰ ক্ষেত্ৰত আমি ইকনমিক গ্ৰ'থ হ'ব লাগিব চাইমেলটেনিয়াছ ইকনমিক গ্ৰ'থ হ'ব লাগিব আৰু তাৰ এটা আমি ৱে পাইছিলোঁ মেনুফেকচাৰিং বেছড ইণ্ডাষ্ট্ৰী ডেভেলপমেণ্ট ইণ্টাৰেষ্টিংলি আজি 30 মাৰ্চৰ যি আৰ্টিকুল আছে তাত আৰ্টিকুল এটা আহিছে মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰী ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইকনমিক গ্ৰ'থ একজেক্টলি মোৰ মনত পৰা নাই মই অলপ আগত পঢ়িছিলোঁ গতিকে সেই কথাটো লিংক কৰি আমি আজিৰ নিউজ পেপাৰত পঢ়িব পাৰোঁ মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰী কেনেকৈ ইকনমিক গ্ৰ'থ কৰিব পাৰে আৰু সেই বিষয়ে আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম আজিলৈ ইমানতে ৰাখিছোঁ ইয়াত এটা মেইনছ প্ৰেক্টিছ কুৱেশ্যন আছে এইটো কুৱেশ্যন আপোনালোকে এটেম্প কৰিব 2018 চনৰ UPSC মেইনছত অহা আৰু মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা চাইছোঁ এছিৰ ক্ষেত্ৰতে হওক বা যিকোনো কুৱেশ্যনৰ ক্ষেত্ৰত হওক APSCৰ বৰ্তমান পৰীক্ষাত হয়তো বহু দিনৰ আগতে আহি যোৱা UPSCৰ কুৱেশ্যনো আহিব পাৰে এছিৰ ক্ষেত্ৰতো মই তেনেকুৱা ফিলচফিকেল এছে মই আগতে দেখিছোঁ গতিকে এইখিনিকে ক'লোঁ আজিৰ ভিডিঅ'টো ইমানতে ৰাখিছোঁ ধন্যবাদ